2024 প্ৰতিগৰাকী দৰ্শকে কাতি বিহুৰ শুভেচ্ছা আৰু উলগ জাচিছোঁ আৰু এই মুহূৰ্তত গুৱাহাটী মহানগৰীত আছোঁ আমি গুৱাহাটী মহানগৰীৰ মাজমজিয়াত আছোঁ আৰু মই অকণমান প্ৰথমতে ফুল স্ক্ৰীনৰ জৰিয়তে অকণমান পৰিৱেশটো দেখুৱাম তাৰপাছত হয়তো আপুনি অনুমান কৰিব পাৰিব যে অনুমান কৰিব যে গুৱাহাটী মহানগৰীতো এই ধৰণৰ এটা পৰিৱেশৰ সূচনা কৰিব পাৰিনে আজি কাতি বিহুৰ দিনটোত গুৱাহাটী মহানগৰীৰ মাজমজিয়াত তেওঁলোকে এই ধৰণৰ এটা পৰিৱেশ সূচনা কৰিছে যে আমাৰ পৰম্পৰা ৰীতি নীতিসমূহ নতুন প্ৰজন্মই যাতে বুজি পায় যাতে বিহুৰ লগত সম্পৃক্ত হ'ব পাৰে সেইধৰণেই খাৰঘূলিবাসীয়ে এই ধৰণে এটা তেওঁলোকে এখন গাঁৱৰ এখন সৃষ্টি কৰিছে চহা গাঁও এখন সৃষ্টি কৰিছে আৰু এই গাঁওখনতেই তেওঁলোকে আজি কাতি বিহু পালন কৰিব এইধৰণেই জেউৰা তেওঁলোকে ইয়াত দিয়া হৈছে ইয়াত তামোল তেওঁলোকে গছ তেওঁলোকে লগাইছে তেওঁলোকে কলপুলি ইয়াত লগাইছে এইধৰণে অকণমান যদি পাছফালে চায় মোৰ পাছফালে এটা খেৰৰ এটা ঘৰ মাটিৰ এটা ঘৰ খেৰি ঘৰ সেই ঘৰটোত এইধৰণে কেইবাটাও সামগ্ৰী ইয়াত তেওঁলোকে উপস্থাপন কৰিছে মই অকণমান হেমন্তক অনুৰোধ জনাইছোঁ অকণমান পৰিৱেশটো প্ৰথমতে দেখুৱাই লওঁ তাৰপাছত গোটেই কথাখিনি পাতিম আৰু এয়া হৈছে গুৱাহাটী মহানগৰীৰ খাৰঘূলিত আজি খাৰঘূলিত এইধৰণেই তেওঁলোকে কাতি বিহু উদযাপন কৰিছে মই অকণমান পথাৰখনত দেখুৱাব বিচাৰিছোঁ যে গুৱাহাটীৰ কংক্ৰিটৰ গুৱাহাটীৰ মাজমজিয়াত এইধৰণেই এখন পথাৰ আৰু সন্ধিয়া এইধৰণে পথাৰত চাকি বন্তি জ্বলোৱা হ'ব মংগল কামনা কৰা হ'ব প্ৰতিগৰাকী চহা খেতিয়কে তেওঁলোকে নিজৰ খেতিডৰাৰ বাবে মংগল কামনা কৰিব যাৰ বাবে এইধৰণে তেওঁলোকে এখন গাঁৱৰ তেওঁলোকে প্ৰতীকী সৃষ্টি কৰিছে মই অকণমান অনুৰোধ জনাইছোঁ মই অকণমান ভিতৰলৈ যাওঁ এয়া হৈছে গুৱাহাটী মহানগৰীৰ খাৰঘূলিৰ এখন খেতিপথাৰ যিখন খেতিপথাৰত আমি আহি উপস্থিত হৈছোঁ আৰু ইয়াত যিসকল লোক আছে সেই লোকসকলৰ সৈতে কথা পাতিম কিন্তু পৰি আপুনি চাওক আপুনি চালে নিশ্চয় গম পাব যে এইধৰণে তেওঁলোকে এখন পথাৰ তেওঁলোকে ইয়াত তেওঁলোকে ইয়াত সৃষ্টি কৰিছে এখন পথাৰত তেওঁলোকে প্ৰতীকী তেওঁলোকে দিবলৈ বিচাৰিছে আৰু কাতি বিহুৰ দিনটোতে সন্ধিয়াৰ লগে লগে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানৰ পৰা লোকসকল এই স্থানলৈ আহিব আৰু তেওঁলোকে এইধৰণে খেতিপথাৰত তেওঁলোকে চাকি বন্তি তেওঁলোকে জ্বলাই দেৱী লক্ষ্মীৰ তেওঁলোকে আৰাধনা জনাব তেওঁলোকে চাকি বন্তি জ্বলাব মই অকণমান ভিতৰলৈ যাওঁ এটা খেৰী ঘৰ আছে অকণমান সেই খেৰী ঘৰটোলৈ যাওঁ আৰু কেইবাগৰাকী ইয়াত বৰমা আছে মই তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে অকণমান কামত ব্যস্ত হৈ আছে বৰমাসকল মই অকণমান কুঁৱাৰ পাৰলৈ যাম গতিকে কুঁৱাৰ পাৰত বৰমাহঁতৰ সৈতে অকণমান কথা পাতিম মই হেমন্তক অনুৰোধ জনাইছোঁ অকণমান আগুৱাই আহিবলৈ যে হয়তো এই ধৰণৰ দৃশ্য প্ৰায়ে গ্ৰামাঞ্চলত সুলভ গাঁও অঞ্চলত এই ধৰণৰ দৃশ্য সুলভ কিন্তু কংক্ৰিটৰ গুৱাহাটী মহানগৰীত এই ধৰণৰ দৃশ্য হয়তো পাবলৈ নাই গতিকে এই ধৰণৰ যাতে দৃশ্য প্ৰতি নৱপ্ৰজন্মই যাতে সম্পৃক্ত হয় নৱপ্ৰজন্মই যাতে জানে কাতি বিহু কি কাতি বিহুৰ যিখিনি পৰম্পৰা সেই পৰম্পৰাৰ সৈতে যাতে তেওঁলোকক সম্পৃক্ত কৰিব পাৰে তাৰ বাবে এই ধৰণৰ এটা প্ৰয়াস তেওঁলোকে লৈছে খাৰঘূলিবাসী আৰু এয়া দেখিছোঁ এইধৰণে যিসমূহ ইয়াত সামগ্ৰী আছে মাছমৰা যিসমূহ সামগ্ৰী জাকৈ খালৈ পলহ এইধৰণে ইয়াত ৰখা হৈছে মই অকণমান কুঁৱাৰ পাৰলৈ যাওঁ দুগৰাকী বৰমা আছে কুঁৱাৰ পাৰলৈ গৈ তেওঁলোকে অকণমান ব্যস্ত হৈ আছে গতিকে বৰমাহঁতেনো কি কৰিছে কুঁৱাৰ পাৰত তাত গৈ অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া আমি গুৱাহাটী মহানগৰীত আহি উপস্থিত হৈছোঁ খাৰঘূলিত আৰু এইধৰণে এতিয়া কাতি বিহুৰ প্ৰস্তুতি মই অকণমান আহিছোঁ বৰমা ভালে আছেনে পানী তুলিছে পানী তুলিছো মানে আমাৰ কাতি বিহু আজি আজি কাতি বিহু গতিকে কেনেকুৱা ঘৰৰ কাম চাম হ'ল নে গোটেই আমাৰ ৰাতিপুৱা সময়ত এইখিনি কাম কৰা হৈ গৈছে আৰু ঘৰ দুৱাৰ সাৰা মোচা এতিয়া সন্ধিয়া হ'লে আমি চাকি বন্তি দিব লাগিব লগতে আমি খেতিপথাৰখনতো আমি চাকি বন্তি দিব লাগিব লক্ষীক আদৰিব লাগিব যিহেতু আমাৰ কাতি বিহু মানে আমি প্ৰথম তাৰমানে এইটো নতুনকৈ আমাৰ যিখিনি খেতি কৰা হয় সেই খেতিখিনি আদৰিবৰ কাৰণে আজি আমাৰ এই কঙালী বিহু কিন্তু কঙালী হ'লেও আমি কিন্তু খেতি খেতি খেতিখনৰ উন্নতিৰ কাৰণে যাতে ধানবিলাক ভাল হয় পোক কীট পতংগই যাতে ধানখিনি অনিষ্ট নকৰে তাৰ কাৰণে আজি আচলতে আমি পূজা হিচাপে তাৰমানে চাকি বন্তি আমি পথাৰতো দিম ঘৰতো আমি পদূলিতো দিম গোহালিত দিম আৰু এইবিলাক আমি এনে আৰু আমাৰ গাঁৱত সাধাৰণতে নাট বা কুঁৱাই থাকে কল থাকে সেইবিলাকতো আমাৰ ল'ৰা ছোৱালীয়ে দেখা নাই গতিকে আমি এতিয়া এই আমাৰ গুৱাহাটী নগৰত থকা ল'ৰা ছোৱালীবিলাকে এইবিলাক দেখা নাই সেইকাৰণে আমাৰ খাৰঘূলি বিহু সন্মিলনীয়ে এইটো তাৰমানে এইবাৰ প্ৰথমবাৰৰ কাৰণে পাতিছে আমাৰ ল'ৰা ছোৱালীবিলাকক জনাবৰ কাৰণে গতিকে যথেষ্ট ব্যস্ত আপোনালোকে বিৰাট ব্যস্ত সঁচাই ব্যস্ত আৰু মনটো আমাৰ খুবেই ভাল লাগিছে খুব ভাল এইবাৰৰ পিছত আমি আশা কৰোঁ ভগৱানে কৰক আমি সদায় কৰিম এই আশা বুকুত বান্ধি কঙালী মন বৰ ৰঙালী হৈ আছে কঙালী কঙালী সেইটো নিত্য নৈমিত্তিক হবই কাৰণ সকলো সময়তে খেতি পথাৰ নাথাকে বৰ্তমান চব খেতি শেষ হৈ ভঁৰালত নাথাকে কাৰণে কঙালী কয় আচলতে কিনি আনি যিখিনি বস্তু চলি থাকোঁ সেইটোৱেৰে কঙালী বিহু হ'লেও আমি ভালকৈ উদযাপন কৰোঁ
বজাৰৰ পৰা কিনি আনি বহুত মানে আমি আচলতে খেতি পথাৰ আদৰাৰ কাৰণে আৰু লগতে যাতে আমাৰ আগলৈকো যাতে আমাৰ ভৰাল ভৰি পৰে আৰু লগতে আমাৰ মানে আমাৰ কৃষকবিলাকে যাতে মানে দুখীয়া হৈ খাব লগা নহয় আৰু এই ধৰণে কৃষক যিহেতু গোটেই দিনটো কৃষকৰ দিন বুলিয়ে আজি কওঁ আজি কৃষকৰ দিন আৰু এই ধৰণে আমি কৈছোৱে গুৱাহাটী মহানগৰীৰ খাৰগুলি বিহু সন্মিলনে এই ধৰণে এটা প্ৰয়াস লৈছে খুব সুন্দৰকৈ ইয়াত এই ধৰণে প্ৰতিকী গাঁৱৰ এটা পৰিৱেশ তেওঁলোকে দিবলৈ চেষ্টা কৰিছে যাতে আজিৰ প্ৰজন্মই তেওঁলোকে অকণমান গাঁৱৰ যিখিনি সমল থাকে গাঁৱৰ যিখন পৰিৱেশ সেই পৰিৱেশৰ সৈতে যাতে তেওঁলোক সম্পৃক্ত হ'ব পাৰে তেওঁলোকে যাতে বুজি উঠে কাতি বিহুৰ যিখিনি পৰম্পৰা আৰু এই ধৰণেই খেতিৰ যিসমূহ সঁজুলি সেই সঁজুলিসমূহ তেওঁলোকে ইয়াত সুন্দৰভাৱে পৰিস্ফুট কৰিছে যাতে নৱপ্ৰজন্মই তেওঁলোকে সন্ধিয়াৰ ভাগলৈ ইয়ালৈ আহিব আৰু এই যিসমূহ সামগ্ৰী তেওঁলোকে ইয়াত ৰাখিছে এই সামগ্ৰীসমূহ যাতে তেওঁলোকে অকণমান জানে তেওঁলোকে অকণমান বুজে তাৰ এটা প্ৰয়াস কৰিছে গুৱাহাটী মহানগৰীৰ খাৰগুৰি বিহু সন্মিলনে মই অকণমান ইয়াৰ সদস্যসকল আছে মই তেওঁলোকৰ ওচৰলৈ অকণমান যাবলৈ চেষ্টা কৰিছোঁ আৰু প্ৰথমতে আটাইকে মই কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ খুব এটা ভাল এটা আপোনালোকে সুন্দৰ পদক্ষেপ আপোনালোকে লৈছে যে নতুন প্ৰজন্মক বিশেষকৈ গুৱাহাটী মহানগৰীত যিসকলে থাকে ল'ৰা ছোৱালীসকলক তেওঁলোকে আপোনালোকে এখন গাঁৱৰ প্ৰতি সম্পৃক্ত কৰাব বিচাৰিছে এই ধৰণৰ এটা প্ৰয়াস আপোনালোকে কৰিছে অকণমান চমুকে কি ক'ব আজিৰ দিনটো হয় নমস্কাৰ আজি কাতি বিহুৰ উপলক্ষে আমি আজি অনুষ্ঠানটো কৰিছোঁ আৰু এই সমগ্ৰ অসমবাসীক NDTV থ্ৰুৰে ৰঙা এই কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু এই কাতি বিহুটো আমি গুৱাহাটী মহানগৰীৰ কংক্ৰিটৰ মহানগৰীত আমি কৰিবলৈ এইটো কাৰণে প্ৰয়াস কৰিছোঁ কাৰণ কংক্ৰিটৰ মহানগৰীৰ ল'ৰা ছোৱালীসকলে কাতি বিহুৰ অৰ্থটোও নাজানে আৰু কাতি বিহুটো কেনেকুৱা সেই বস্তুটো নাজানে গতিকে সেইটো জানিবৰ কাৰণে কেনেকৈনো কৰিব হয় তাৰ কাৰণে আমি ধানৰ দ্বাৰা আমি বেলেগ জেগাত আমি প্ৰডাকশ্যন কৰিছোঁ কৰি কিনে ইয়াতে ধানৰ সিজ ইয়াতে আমি প্লেন কৰিছোঁ কৰি প্লেন কৰিছোঁ আৰু লগত গাঁৱলীয়া পৰিৱেশ কেনেকুৱা সেইটো ইয়াতে দেখাবলৈ ল'ৰা ছোৱালীক দেখাবৰ কাৰণে আমি ইয়াতে প্ৰয়াস কৰিছোঁ তাতে কেনেকুৱা ধৰণৰ আপোনাৰ ঘৰ গাঁৱৰ ঘৰত নাঙল থাকে মৈ থাকে জাকৈ থাকে এই গোটেই বস্তুবোৰ কাঁচিখন কেনে তাৰপৰা এই আপোনাৰ গাঁৱৰ কুঁৱা এটা থাকে কুঁৱাটো কেনেকৈ গোহালি এই সম্পূৰ্ণ বস্তু দিবলৈ আপোনালোকে যত্ন কৰিছোঁ হয় ঠিক আছে মই ধন্যবাদ জনাইছোঁ অকণমান কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ গতিকে সন্ধিয়াৰ ভাগলৈ আৰু কি কি আপোনালোকৰ অনুষ্ঠান আছে সন্ধিয়াৰ ভাগত আমাৰ বহুত কাৰ্যসূচী আছে কিন্তু আপোনালোকক জনাবলৈ পাই এইবাৰ সুখী হৈছোঁ যে এইবাৰ প্ৰাচীন কৃষি পদ্ধতি জীয়াই ৰাখি সেই পদ্ধতিৰে খেতি কৰি থকা এজন মহান খেতিয়ক হাজোৰ ৰামদিয়াৰ কনক ডেকাক এইবেলি বঁটা প্ৰদান কৰা হ'ব এসময়ৰ আমাৰ কৃষক নেতা শ্ৰমিক নেতা সংসদ ধীৰেশ্বৰ কলিতাদেৱৰ সোঁৱৰণত এই বঁটাটি আমাৰ ইয়াত প্ৰদান কৰা হ'ব যথেষ্ট ভাল কথা যথেষ্ট ভাল এটা আপোনালোকে পদক্ষেপ লৈছে এইটো ধন্যবাদ আৰু আমাৰ গোটেই বহুত গণ্য আমাৰ নঙলামুখ আমাৰ যিটো নঙলা সেইটোতো আমাৰ এই মাননীয় মৃগেন শৰণীয়াই আমাৰ এইটো উদ্বোধন কৰিব আকাশ বন্তি জ্বলাব সাংসদ বিজুলী কলিতা মেধিয়ে আৰু খাৰঘুলি অঞ্চলৰ আৰু বহুত গণ্যমান্য ব্যক্তি আহি ইয়াত বন্তি প্ৰজ্বলন খুব এটা ভাল পৰিৱেশৰ ইয়াত সূচনা হ'ব ঠিক আছে মই ধন্যবাদ জনাইছোঁ মই আৰু অকণমান পৰি এই ধৰণে তেওঁলোকে যিটো প্ৰয়াস তেওঁলোকে লৈছে মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই ধৰণেই তেওঁলোকে গুৱাহাটী মহানগৰীত থাকি এই ধৰণে তেওঁলোকে এটা পৰিৱেশ দিছে মই অকণমান হেমন্তক আগুৱাই আহিবলৈ অনুৰোধ জনাওঁ আৰু অকণমান ফুল স্ক্ৰীণত মই গোটেই পৰিৱেশটো অকণমান দেখুৱাইছোঁ যে গ্ৰাম্যাঞ্চলত যিসকল খেতিয়কৰ ঘৰ বুলি ক'লেই যিসকল লোকে খেতি কৰে যিসকলে আমাক খোজ সোণোৱালী এই ধৰণে তেওঁলোকে সপোন দেখে তেওঁলোকক এই ধৰণৰ এটা ঘৰত তেওঁলোকৰ যিসমূহ সা সৰঞ্জাম তেওঁলোকৰ থাকে যিসমূহ সা সঁজুলি তেওঁলোকৰ থাকে সকলো সামগ্ৰীয়ে তেওঁলোকে ইয়াত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে যৎপৰ নাস্তি তেওঁলোকে চেষ্টা কৰিছে আৰু এই ধৰণে দেখুৱাইছোঁ আপোনালোকে যিফালে চাব সেইফালে ক'ৰবাত নহয় ক'ৰবাত এই স্থানত থাকিলে গাঁৱৰ যিটো পৰিৱেশ কাতি বিহুৰ দিনটোত গাঁৱৰ যিটো পৰিৱেশ থাকে সেইধৰণে আপোনাৰ গাঁৱৰ পৰিৱেশটো ইয়াত আপোনাৰ লাগিব ইয়াত আহিলে গতিকে সন্ধিয়াৰ ভাগলৈ তেওঁলোকৰ আৰু কেইবাটাও অনুষ্ঠান আছে সেই অনুষ্ঠানসমূহ সন্ধিয়াৰ ভাগত তেওঁলোকে পাতিব আকাশ বন্তি জ্বলোৱা হ'ব খেতিপথাৰত চাকি তেওঁলোকে জ্বলাব দেৱী লক্ষ্মীক তেওঁলোকে আৰাধনা জৰিয়তে জনাব যাতে তেওঁলোকৰ ভঁৰাল যাতে শৌচ সদৱালী শৌচৰে যাতে ভৰি থাকে নদন বদন যাতে হৈ থাকে তাৰে তেওঁলোকে কামনা জনাব সন্ধিয়াৰ ভাগলৈকে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।